لندن نيجي শিঙিমাৰি বজাৰত আপোনাৰ বিক্ৰী হয়, আমাৰ এইটো হোলচেল ৰেটত বিক্ৰী হয়। ইয়াতে আপোনাৰ লৈছে বেঙেনা, নিৰঞ্জন বৰ্মন এওঁ লৈছে বেঙেনা, এইবিলাক বেঙেনা আপোনাৰ কুইণ্টল কুইণ্টল আপোনাৰ লৈ ইয়াতে পেকিং হয়। এইটো দেখুৱাই আছোঁ, এই বেঙেনা, এই বেঙেনা আপোনাৰ ফাঁচি বজাৰত আপোনাৰ যিটো হোলচেল হয় আপোনাৰ তাত হোলচেলত বিক্ৰী হ'ব। আপোনাৰ এইবিলাক লৈছে আপোনাৰ ৰঙালাও, বেঙেনা, বিলাহী, পানীলাও, মটৰ এনেকৈ লৈছে আপোনাৰ এইটো অঞ্চলত। আপোনাৰ এই বেঙেনা খেতি যিটো, এই বেঙেনাটো আপোনাৰ সম্পূৰ্ণ আপোনাৰ পুৰি খোৱা এইবিলাক আচলতে পুৰি খাবৰ কাৰণে হ'ব, ফ্ৰাই কৰি খোৱাৰ কাৰণে হ'ব। এইটো অৰ্গেনিক, আচলতে পিউৰলি অৰ্গেনিক আচলতে এইটো ব্ৰহ্মপুত্ৰৰ বাকৰি অঞ্চলৰ খেতি। ইয়াতে আচলতে বেছি সাৰৰ প্ৰয়োজন নাই বা পানীৰ বেছি, পানীটোৰ প্ৰয়োজন হয় কিন্তু সাৰৰ বেছি প্ৰয়োজন নহয়। ইয়াতে কলহ পৰি থাকে, এই বেঙেনাবিলাক দেখুৱাই আছে, সম্পৰ্ক মানে দেখুৱাই আছে, এই বেঙেনা লৈছে। এই বেঙেনা আপোনাৰ দুটা আপোনাৰ 1 কেজি বা বৰ বেছি আপোনাৰ যি হাইষ্ট আপোনাৰ 2টা বা 3টা এই ডাঙৰ ডাঙৰ বেঙেনা। ইয়াতে গুটিও তেনেকুৱা হোৱা নাই আপোনাৰ, এই বেঙেনাবিলাক যে গুটি যে তেনেকুৱা হ'ব এনেকুৱা হোৱা নাই। এই বেঙেনাবিলাকৰ খুব হেৰি কোমল, আৰু এইটো ফ্ৰাই কৰি হওক পুৰি খোৱাৰ কাৰণে হওক এনেকুৱা বেঙেনা। শিঙিমাৰীৰ নাম আছে, শিঙিমাৰী বেঙেনাৰ নাম আছে, শিঙিমাৰী চব্জিৰ নাম আছে, শিঙিমাৰী অল ৱৰ্ল্ডতে আচলতে ইয়াৰ এটা নাম আছে যে ইয়াৰে বেঙেনা, বিলাহী, চব্জি, ইয়াতে কবি, বান্ধাকবি, এইবিলাক এই বেঙেনাবিলাক ইয়াতে বাহিৰলৈকে আগতে গৈছিলে, অন্য দেশলৈকে গৈছিলে। ইয়াতে আপোনাৰ ৰঙালাও ইয়াৰ পৰা ট্ৰাকে ট্ৰাকে আপোনাৰ বাহিৰলৈকে আৰবলৈকে গৈছিলে, এনেকুৱা এটা আগতে হৈছিলে। আৰু এতিয়াও এইটো এই বেঙেনা ইয়াৰ পৰা যাই আছে। আপোনাৰ মই দেখুৱাই আছোঁ, আপোনালোকক সম্পূৰ্ণ দেখুৱাই আছোঁ, এই মাৰ্কেটখন দেখুৱাইছোঁ। এইটো হোলচেল মাৰ্কেট, এইখন আপোনাৰ হোলচেল হয়। ইয়াতে ইয়াতে বা ইয়াৰ পৰা বা কৃষকৰ পৰা আপোনাৰ ব্যৱসায়ীয়ে বনি লৈ লৈ ইয়াৰ পৰা আকৌ আপোনাৰ মাছ খোৱা, পল্টন বজাৰ, ফাঁচি বজাৰ আৰু অন্য অন্য জেগালৈকে আপোনাৰ এইটো বিক্ৰীৰ কাৰণে লৈ যোৱা হয়। আৰু ইয়াৰ বেঙেনা বা এই তিহাবিলাক যিটো দেখুৱাইছোঁ, এইটো বস্তাই বস্তাই আপোনাৰ তিহা এতিয়া লৈছে। এই তিহাৰ এতিয়া দাম আছে, কিন্তু এইটো তিহাটো আপোনাৰ খাই যিটো আপোনাৰ যিটো আপোনাৰ পাব, এইটো বেলেগ অন্য তিহাৰ দৰে নাপাব। এইটো আপোনাৰ দেখুৱাই আছোঁ সম্পূৰ্ণ। এতিয়া আলুৰ এতিয়া মাৰ্কেটটো দেখুৱাইছোঁ, আলু এতিয়া মাৰ্কেট আপোনাৰ এই আলু ইয়াৰ পৰা বিক্ৰী হৈ যায় আছে। এইটো আজি 2000 টকা আপোনাৰ কুইণ্টেল, 2000 টকাকৈ আপোনাৰ বিক্ৰী হৈ আছে। মই দেখুৱাই আছোঁ, এই আপোনাৰ দেখুৱাই আছোঁ আলু 2000 টকা কুইণ্টেল, 20 টকা কেজি, 20 টকা কেজি এতিয়া মাৰ্কেট চলি আছে আপোনাৰ শিঙিমাৰীৰ বজাৰত। আৰু এইটো লোকেল আলু, ইয়াতে আপোনাৰ আলুটো সম্পূৰ্ণ আপোনাৰ ইয়াতে কোনো কেমিকেল বা কোনো সাৰ বা এনেকুৱা বেছি ইউজ নহয়। ইয়াতে দেখুৱাই আছোঁ আপোনাৰ সম্পূৰ্ণ, এই মই আপোনাৰ দেখুৱাই গৈ আছোঁ আপোনাৰ, এইটো হোলচেল মাৰ্কেটখন দেখুৱাই গৈ আছোঁ আপোনাৰ। আপোনাৰ এখেতসকলে ইয়াতে আনিছে আপোনাৰ এইটো কণৰ পৰা আনিছে, বংশৰ পৰা আনিছে, আলিগড়ৰ পৰা আনিছে, ৰৌমাৰীৰ পৰা আনিছে, পচেৰাৰ পৰা আনিছে, আপোনাৰ ঠিঙৰপুৰীৰ পৰা আনিছে, দদৰাৰ পৰা আনিছে, দলিবাৰীৰ পৰা আনিছে। এই অঞ্চলটো আপোনাৰ, এই অঞ্চলটোৱে আপোনাৰ শিঙিমাৰীৰ সুস্থ বঢ়াই আছে। এই অঞ্চলটোৰ আপোনাৰ মেইন কেন্দ্ৰবিন্দু আপোনাৰ শিঙিমাৰী, শিঙিমাৰী আপোনাৰ দেখুৱাইছোঁ। আৰু এতিয়া আপোনাৰ এইটো দেখুৱাইছোঁ, কৃষকসকলে আপোনাৰ এতিয়া ইয়াতে এই পথাৰখন দেখুৱাইছোঁ, এই পথাৰত এতিয়া ধাননি পথাৰ, এতিয়া ধাননি ৰুই আছে, ধান ৰুই আছে। আৰু এই ধানটো আপোনাৰ 20-17 এনেকুৱা এইটো নাম আপোনাৰ মই তেনেকুৱা নাজানো। আচলতে এইবিলাক পথাৰত আচলতে কৃষি আমাৰ মাটি এনে পৰি নাথাকে। ইয়াতে ইয়াৰ আগতে সৰিয়হ হৈছিলে, এতিয়া আপোনাৰ ধান ৰুইছে, ইয়াৰ পিছত আপোনাৰ বেঙেনা। এই অঞ্চলটো আপোনাৰ সম্পূৰ্ণ ধাননি পথাৰ,
এবাৰ ধান আমাৰ কৃষকৰ সম্পূৰ্ণ ভাল হৈছে, ধাননি পথাৰতে হওক, ধানৰ প্ৰডাকশ্যনেই হওক, সৰিয়হৰ প্ৰডাকশ্যনেই হওক, সম্পূৰ্ণ আমাৰ এবাৰ কৃষকৰ উন্নতি হৈছে, দেশৰ উন্নতি হৈছে, দেশৰ কৃষকৰ পৰা দেশৰ উন্নতি হৈছে অৰ্থনীতি। আৰু এতিয়া এইবিলাক দেখুৱাই আছোঁ, এইটো ডিপ টিউবৱেল কাৰেণ্টৰ পৰা আপোনাৰ চৰকাৰীভাৱে পোৱা ডিপ টিউবৱেল, যিটো আপোনাৰ পানী যোগান আঁচনি, ইয়াতে আপোনাৰ সম্পূৰ্ণভাৱে কাৰিকৰী হৈছে। যিটো গ্ৰাম্য অঞ্চল মই দেখুৱাইছোঁ, গ্ৰাম্য অঞ্চল হৈছে, গ্ৰাম্য অঞ্চলত এতিয়া সম্পূৰ্ণ এতিয়া ধাননি পথাৰ, এতিয়া ধাননি পথাৰ, ইয়াৰে আগতে আপোনাৰ সৰিয়হ আছিলে বা কলা আছিলে, এইবিলাক মাহ আছিলে, এতিয়া সম্পূৰ্ণ ধান লগাৰ কাৰণে ইচ্ছুক আপোনাৰ এইবিলাক কঠীয়া আপোনাৰ উঠাই আপোনাৰ পানীত তিয়াই থৈছে, আজি হয়তো ৰুব এনেকুৱা, এইবিলাক আকৌ কৃষকৰ আপোনাৰ সম্পূৰ্ণভাৱে আপোনাৰ এতিয়া কৰি আছে, আপোনাৰ কৃষকক সম্পূৰ্ণ উচিতভাৱে আপোনাৰ সন্মান বা তেনেকুৱা তেওঁলোকে পালে ভাল হয়। কৃষক দেশৰ অন্নদাতা, কৃষক।